আজব ঘটনা। এগৰাকী মাতৃয়ে জন্ম দিলে চাৰিটাকৈ কন্যা সন্তান। প্ৰসূতি মহিলাগৰাকীক ঢলাৰ পৰা এম্বুলেঞ্চে ডুমডুমা FRUলৈ আনি থকাৰ সময়তে সংঘটিত হয় এনে আজব ঘটনা। বৰ্তমান সম্পূৰ্ণৰূপে সুস্থ মহিলাসহ চাৰিটিকৈ দেৱকন্যা শিশু। এনেদৰে এম্বুলেঞ্চতে এগৰাকী মহিলাই চাৰিটিকৈ কন্যা শিশু জন্ম দিয়া ঘটনা ৰাজ্যৰ ভিতৰতে বিৰল। ঢলা নপথাৰ গাঁৱৰ নিবাসী ৰঞ্জিত বেগৰ পত্নী 24 বছৰীয়া জেলিফা বেগে জন্ম দিলে একেলগে চাৰিটিকৈ সন্তান। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। চাই লওকচোন, চাই মেলি কওক। ঢলা লোকেশ্যন তিনিচুকীয়া ডিষ্ট্ৰিক্ট। আমাৰ গাড়ীত এজন প্ৰেগনেঞ্চি কেছ উঠাইছিলোঁ। আমাৰ ডেলিভাৰী গাড়ীতে হ'ল, 4জন বেবী ভুল হৈছে তেখেতৰ। আমি 2জন আছিলোঁ, মা আৰু দুজন ঠিক আছে, চব অ'কে আছে, নৰ্মেল হৈছে। গাড়ীতে কৰিছোঁ ধুনীয়াকৈ, আমি 2জন মানুহে মিলি ধুনীয়াকৈ কৰিছোঁ, ধুনীয়াকৈ হৈ গৈছে। নৰ্মেল ডেলিভাৰী আছে, 4টা বেবী চব ঠিক আছে, চব ঠিক আছে, অ'কে। কন্যা চাৰিটা কন্যা পেচেণ্টটো আনিছিলোঁ ঢলা নকটা, ঢলা নকটা। মানুহজনীৰ নাম কি? জেনিফা বাগ। জেনিফা বেগ, বেগ, বেগ। হাজবেণ্ডৰ নাম হ'ল ৰঞ্জিত বেগ। ৰঞ্জিত বেগ 24 বছৰ বয়স। হা, হেৰি তেখেতৰ ছোৱালীজনী, ছোৱালীজনী ঠিক আছে।